আপোনালোকে চাই আছে রিচ টাইম আৰু লৈ আহিছো এই মুহূৰ্তৰ এক বিশেষ খবৰ। ৰূপহী হাতত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ, এক পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি সৃষ্টি হৈছে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ। আমি জনাই আছো সেই বিশেষ খবৰটো, ৰূপহী হাতত সৃষ্টি হৈছে এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ। ৰূপহী হাতৰ শিঙিমাৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে স্থানীয় ৰাইজে, কিয়নো স্বাস্থ্য কেন্দ্ৰত চিকিৎসক নথকাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে, আৰু চিকিৎসক নথকাৰ ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে শিঙিমাৰী স্বাস্থ্য কেন্দ্ৰত স্থানীয় ৰাইজে। ৰূপহী হাতৰ বালিকাত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছিল আৰু দুজনকৈ লোক আচলতে আঘাতপ্ৰাপ্ত হৈছিল আৰু তেওঁলোকক লৈ যোৱা হৈছিল শিঙিমাৰী স্বাস্থ্য কেন্দ্ৰলৈ। কিন্তু সেই স্বাস্থ্য কেন্দ্ৰত উপস্থিত নাছিল চিকিৎসক আৰু সেই ঘটনাক কেন্দ্ৰ কৰি বৰ্তমান উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ৰূপহী হাতৰ শিঙিমাৰী স্বাস্থ্য কেন্দ্ৰত। আমি জনাই আছো এই মুহূৰ্তৰ সেই বিশেষ খবৰটো, ৰূপহী হাতত সৃষ্টি হৈছে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ, কিয়নো ৰূপহী হাতৰ শিঙিমাৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত নাছিল শিক্ষক। সমাগম হৈছিল সেই স্বাস্থ্য কেন্দ্ৰত আৰু একাংশ লোকে আহি এইদৰে ঘেৰাও কৰিছে বৰ্তমান স্বাস্থ্য কেন্দ্ৰ, কিয়নো দুজনকৈ লোক আঘাতপ্ৰাপ্ত হৈছিল পথ দুৰ্ঘটনাৰ। যি ঘটনা সংঘটিত হৈছিল বালিকাত, ৰূপহী হাতৰ বালিকাত সংঘটিত হৈছিল সেই পথ দুৰ্ঘটনা, আৰু ব্যক্তি দুজনক লৈ যোৱা হৈছিল চিকিৎসা কেন্দ্ৰটোলৈ, কিন্তু সময়ত নাছিল তাত চিকিৎসক, আৰু সেই ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে বৰ্তমান স্থানীয় ৰাইজে আৰু ঘেৰাও কৰিছে চিকিৎসা কেন্দ্ৰটো। আমি দেখুৱাই আছো সেই দৃশ্যাংশ, একাংশ লোকৰ সেই উপস্থিতি, সেই একাংশ লোকে ঘেৰাও কৰি ধৰিছে বৰ্তমান সেই স্বাস্থ্য কেন্দ্ৰটো, কাৰণ দুজনকৈ ব্যক্তি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল আৰু তেওঁলোকক লৈ যোৱা হৈছিল চিকিৎসাৰ বাবে, কিন্তু উপস্থিত নাছিল চিকিৎসক। একাংশ ৰাইজে অভিযোগ উত্থাপন কৰিছে যে চিকিৎসক তপন শইকীয়াই নিজৰ ইচ্ছামতে চলাইছে সেই চিকিৎসালয়টো, যি সময়ত তেওঁ উপস্থিত থাকিব লাগে আচলতে সেই সময়ত তেওঁ নাথাকে চিকিৎসালয়ত, আৰু তেওঁ নিজ ইচ্ছামতে আচলতে চলাই গৈছে নেকি সেই চিকিৎসালয়, অভিযোগ একাংশ ৰাইজৰ। মরে গেছে নাকি একজন? না মরছে না। আমি জনাই আছো সেই বিশেষ খবৰটো, ৰূপহী হাতৰ সেই উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ যে সৃষ্টি হৈছে শিঙিমাৰী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত, এইদৰে উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি কৰিছে একাংশ ৰাইজে, কিয়নো যি চৰকাৰী স্বাস্থ্য কেন্দ্ৰ তাত আচলতে চিকিৎসক উপস্থিত নাছিল সময়ত, দুজনকৈ ব্যক্তি আঘাতপ্ৰাপ্ত হৈছিল পথ দুৰ্ঘটনাত, তেওঁলোকক লৈ যোৱা হৈছিল চিকিৎসাৰ বাবে, কিন্তু যি ডক্টৰ তাত থাকিব লাগিছিল, যি চিকিৎসক তাত থাকিব লাগিছিল, সেয়া সময়ত তাত উপস্থিত নাছিলে আৰু তাক লৈ বৰ্তমান উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে একাংশ ৰাইজে। আমি এই মুহূৰ্তত কিছু ভাষ্য শুনাবলৈ ওলাইছো। এমাৰজেঞ্চি ৰোগী আহিছে, গতিকে এমাৰজেঞ্চি ৰোগীও আপোনাৰ হেৰি পোৱা নাই, চিকিৎসা পোৱা নাই, ইয়াৰ পৰা কিহৰ কাৰণে পোৱা নাই, এক্সিডেণ্ট হৈছে, মানুহজন মৰিব, সেই মৰা মানুহজনে এতিয়া লৈ লৈ পেলাই গুচি যাব লাগে নগাঁৱলৈ, কিয় আমাৰ ইয়াত হস্পিটেল নহয় জানো, ডক্টৰ নাই, মানে ডক্টৰ নাই, আজি হস্পিটেলখনৰ নাম কি? হস্পিটেলৰ নামটো শিঙিমাৰী স্বাস্থ্য প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ। এই ইনচাৰ্জ কোন আছিলে ইয়াত? ইনচাৰ্জ আছিল তপন শইকীয়া, মানে উপস্থিত নাই, উপস্থিত নাই এতিয়া। অঁ ভাত যদি নাখায় তেনেহলে কুকুৰক খুৱাই দিবি, এনে বন্দী ধৰি আছে, পুতলত নপৰে কাৰণে, সেইটো কাৰণে এনেকুৱা কৰি আছে, এইটো কাৰণে মোক কৈ পেলাই
মুখ এ পড়া খেদি দিলে কোনে খেদি ডক্টরে ডক্টরৰ নামটো মই পাহৰি গৈছো এই নামটো জানি কি আছে মই কবল তার পিছত আৰু এটা ডক্টৰ আগত আছিল হেটো ডক্টৰৰ ওচৰত লৈ গৈছো হি কৈছে নার্ভৰ কিবা এটা প্ৰবলেম আছে তার পিছত মেডিকেল কৰাই পলাই তার পিছত নার্ভৰ কিবা এটা প্ৰবলেম ওলাইছে তার পিছত মই চিকিৎসা কৰি পলাই এই হস্পিটেলখনৰ নাম কি হস্পিটেল সিংমাৰি পিএইচসি হয় নেকি সিংমাৰি পিএইচসি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ পিএইচসি হয় প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ পিএইচসি হয় আপোনাৰ আমাৰ নামটো মোহাম্মদ উফাইদুল হক তার পিছত কি হৈছিল তার পিছত মই ডাক্তার এজন আছিল তার পিছত ব্ল্যাক ডাক্তার দেখাই পেলা তাক মেডিসিন করাবলে তাই দিছো হি কৈছে তোর নার্ভের কিবা একটা প্রবলেম আছে আপনি রক্ত ই কর পরীক্ষা করব রক্ত পরীক্ষা করা পেলাই তার পিছত মই দেখাইছো ডাক্তারক তোর নার্ভের প্রবলেম হয়েছে আপনি নার্ভের চিকিৎসা করা হি বাজার নার্ভের ভাষ্য আৰু এই ধৰণে আচলতে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ৰূপহীহাটৰ শিঙিমাৰি স্বাস্থ্য কেন্দ্ৰত আচলতে এইদৰে ব্যাগুম দুৰ্নীতি সংঘটিত হৈ আছে ৰাজ্যৰ ভিন্ন প্ৰান্তত আৰু এক জ্বলন্ত উদাহৰণ আচলতে যে কিদৰে চৰকাৰী যি বিভাগসমূহ তাত আচলতে অনিয়ম কৰিছে একাংশই আৰু এনেদৰে যাৰ হাৰাশাস্তি ভুগিব লগা হৈছে স্থানীয় ৰাইজ তথা সচেতন মহলে এই কথাবোৰত গুৰুত্ব দিয়াটো উচিত আৰু চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিছে যে প্ৰতিটো ডিপাৰ্টমেণ্ট প্ৰতিটো বিভাগত তেওঁলোকে যি অনিয়ম সংঘটিত হৈছে সেয়া তেওঁলোকে ৰোধ কৰিব গতিকে এনে কিছু সৰু সৰু বিভাগ আছে য'ত আচলতে চৰকাৰৰ দৃষ্টিগোচৰ নোহোৱাকৈ অনিয়ম সংঘটিত হৈ গৈছে গতিকে এইবোৰ আচলতে কেনেকৈ ৰোধ কৰিব তাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে কাৰণ ইয়াৰ বাবে হাৰাশাস্তি ভুগিব লগা হৈছে একাংশ ৰাইজে আৰু আমি দেখুৱাই আছোঁ সেই দৃশ্যাংশসমূহ সেই কেন্দ্ৰটোৰ সেই দৃশ্যাংশসমূহ আচলতে য'ত আচলতে উপস্থিত নাছিলে ডক্টৰ এজন চিকিৎসকৰ যি প্ৰয়োজন আচলতে দুৰ্ঘটনাৰ সময়ত লৈ যোৱা হৈছিল তেওঁলোকক আমি দেখুৱাই আছোঁ সেই দৃশ্যাংশ কেনেদৰে খালী হৈ পৰিছে সমগ্ৰ কোঠালী খালী অৱস্থাত আছে য'ত এজনো বৰ্তমান কৰ্মচাৰী দেখিবলৈ পোৱা হোৱা নাই আচলতে দুজনকৈ ব্যক্তি খুব গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল পথ দুৰ্ঘটনাত আৰু হয়তো তেওঁলোকৰ স্বাস্থ্যৰ অৱনতি ঘটাৰ বাবে লৈ যোৱা হৈছিল চিকিৎসা কেন্দ্ৰলৈ কিন্তু গৈ দেখা পোৱা গ'ল যে তাত কোনো ধৰণৰ চিকিৎসক উপস্থিত নাছিল আৰু সেইলৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ৰূপহীহাটত শুনো।